নিয়ম অনুযায়ী এয়া এক কলে পানী তুলি আনিছে। বিয়া ৰভাতলিৰ মাজতেই দেখিছে সকলোৰে সন্মুখত কইনাজনীক নোৱা ধোৱা কৰিছে, কিয়নো এইটো এটা বহুদিনীয়া মানে কৰ্তিকলীয়া বুলি ক'ব পাৰি এটা নিয়ম। এতিয়া দেখিছে সকলোৱে আনন্দ ফূৰ্তি কৰিছে। কইনা বায়েকৰ দেখিছে চকু পানী মুচিয়ে আছে, আৰু এফালে দেখিছে হোমজুই খাকি কৰি এখন নতুন সংসাৰৰ আৰম্ভণি। নিয়ম অনুযায়ী এতিয়া দৰা কইনা আহি ভিতৰত সোমাল, ভিতৰত সোমোৱাৰ পিছত এতিয়া দেখিছে দৰা কইনাক ভিতৰত আহি বহাই লৈছে, কি কৰে চাই থাকোচোন বাৰু। এয়া হৈছে দৰা আৰু এয়া কইনা, তুমি কিন্তু কইনাক কথা সুধিব পৰা অৱস্থাত নাই। দৰাৰ নামটো জানিব পাৰোঁ নে? লোহিত নাথ। যিটো আমাৰ কইনাক আপুনি কেনেকৈ পালে জনাব নেকি? অকণমান যদি ৰাইজক জনায়, ৰাইজে চাই আছে একে ব্লগ আপুনি আগতে চোৱা নাছিলে, আগতে ঘৰ মানুহে চাইছিলে সঁচাই নে? বা ঠিক আছে দিয়ক, ধন্যবাদ। কইনা অৱস্থা দেখিছে গমেই পায় এনেও ইয়াত দৰা খুৰীয়াৰ আনন্দ। আৰু এইফালে কইনা ঘৰৰ মানুহ দেখিছে কইনা যাবগৈ বুলি সকলোৰে মনত দুখ। এতিয়া এইখিনিতে এটা ভালকৈ মন কৰিবই দৃশ্যটো দেখিছেনে, যিহেতু দৰা কইনাক ওলাই যাব নিদিয়ে, যি দুৱাৰদলিত আহি গেট ধৰাৰ দৰে ধৰি আছে, যোৱাৰ পিছতে মানে অৱস্থা বেয়া, কিমান এটা দুখ লগা সময়।
ไก่คนไหนบ้างไอ้ไรไอ้ข้าจะคุ้มข้าจะไก่บารีสุกอดานีจุปาฮาตุปุรีธาฮาตุปุรีธาเดือดใจฟูฮามดอไรคนนักเลิกกุศลอยากเห็น